পানীগাঁও কেঁচালৰ পৰা 2জন পৰিবাৰৰ নিচাজাতীয় সামগ্ৰীসহ এজন সৰবৰাহকাৰীক আটক সদৰ আৰক্ষীৰ নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে অভিযান অব্যাহত নগাঁও আৰক্ষীৰ এবাৰ নিচাজাতীয় সামগ্ৰীৰ বিৰুদ্ধে মঙলবাৰে আবেলি প্ৰায় 4:30 মানত পানীগাঁও কেঁচালৰ অভিযান সদৰ আৰক্ষীৰ অভিযানত 2জন পৰিবাৰৰ নিচাজাতীয় কফ চিৰাপসহ আটক এটা কুখ্যাত সৰবৰাহকাৰী উল্লেখ্য যে এক গোপন সূত্ৰ পমখেদি নগাঁও সদৰ আৰক্ষীৰ এটা দলে পানীগাঁও কেঁচালীত চলোৱা এক অভিযানত আটক কৰিবলৈ সক্ষম হয় ধৃত সৰবৰাহকাৰীজনক লগতে আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় 129টাকৈ নিষিদ্ধ কফ চিৰাপ আৰু AS02AK 8718 নম্বৰৰ এখন পালচাৰ বাইক জানিব পৰা মতে নগাঁও চিভিল গেটৰ সমীপৰ পৰা সৰবৰাহৰ বাবে আনিছিল সৰবৰাহকাৰীজনে নিষিদ্ধ কফ চিৰাপখিনি ধৃত সৰবৰাহকাৰীজন চাবগুৰি বাজিয়া গাঁৱৰ নুৰুল হুছেইন বুলি জানিব পৰা গৈছে অধিক তথ্যৰ বাবে লোকজনক সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে